Hello guys, Diode depletion region reverse bias forward bias কি হল কালি মই ইউটিউবৰ লিংকটো দিছো চাই লৈছে চাগে হয়নে তো ফৰৱাৰ্ড বায়াস কি যেতিয়া ডায়োডৰ পজিটিভ পি সাইডটো পজিটিভৰ লগত কানেক্ট কৰা হয় এন সাইডৰ লগত নেগেটিভ সাইডটো কানেক্ট কৰা হয় তেতিয়া কি হয় এন টাইপটো নেগেটিভ সাইডৰ লগত কানেক্ট কৰা হয় কি হয় ফৰৱাৰ্ড বায়াস বুলি কোৱা হয় তাৰে উল্টাটো ৰিভাৰ্স bias বুলি কৰা হয় এতিয়া পঢ়িম আজি VI characteristics of PN junction এটো ভিডিও দিয়া আছিল তথাপিও কৈ দিছো যে the current in the forward direction increases rapidly upon reaching the forward voltage Vs which is known as the barrier potential or the junction potential মানে junction potential তো যেটো কৈছিলে তাতে এটা 0.6 ভোল্ট বুলি থাকে যে সিলিকনৰ ক্ষেত্ৰত PN জাংশনৰ ক্ষেত্ৰত সিলিকনৰ ক্ষেত্ৰত 0.6 বা 0.7 আৰু জার্মেনিয়াম ডায়োড যদি হয় 0.3 ভোল্ট থাকে তো যদি আমি কি কৰো যদি ভোল্টেজটো যদি দি থাকো এটা টাইমলৈকে কি হয় বাঢ়ি যায় থাকে এনেকৈ বাঢ়ি যায় থাকে তো যদি 0.7 দিয়াৰ লগে লগে কি হয় কারেন্টটো স্ট্রেইট হৈ যায় এয়া চাচোন এনেকৈ বাঢ়ি যায় আছে এই কাট অফ ৰিজনটো 0.7 ত হৈছে ইনক্রিজ হৈ পেলাই কি হৈছে এইখিনি কাট অফ ৰিজন বুলি কোৱা হয় কাট অফ ৰিজন বুলি কয় কাট অফ ৰিজনটো পোৱাৰ লগে লগে কারেন্টটো বাঢ়ি যায় কিয় বাঢ়ি যায় সেই কারেন্টটো ইয়াতে লিখা আছে সা The current in the forward direction increases rapidly upon reaching the forward voltage. Forward voltage তো লেকে কি হয় পুরা সঠিকভাৱে বাঢ়ি যায় এতে পুরা বাঢ়ি গৈছে সা এইয়া বাঢ়ি গৈছে এইখিনি তাৰ পিছত কি হয় যেতিয়া ই which is known as the barrier potential or the junction potential তো barrier potential তো পার লগে কি হয় এনে অলপকে বাঢ়ি থাকে বাঢ়ি যেতিয়া barrier potential তো পায় barrier potential তো কত আছে 0.7 ত লিখা আছে ওপৰত লিখা আছে 0.7 বুলি লিখা আছে তো এটা পইণ্টলৈকে বাঢ়ি যায় তাৰপিছত কি হয় হঠাৎ এনেকৈ বাঢ়ি যায় সিলিকনৰ ক্ষেত্ৰত এনেকৈ বাঢ়ে জার্মেনিয়ামৰ ক্ষেত্ৰত এটো জার্মেনিয়াম এটো সিলিকনৰ ক্ষেত্ৰত এনেকৈ বাঢ়ে ঠিক আছে নেক্সট হল The behavior of the PN junction is limited by maximum forward current as too much current may destroy a diode due to excess heat generation. So PN junction behavior to কি হয় maximum forward current এর উপর ডিপেন্ড করে maximum forward উপর ডিপেন্ড বা মানে কি বলি কয় behavior of the মানে PN junction to স্টেবল ভাবে চলি থাকা মানে সঠিক বা কি বুলি কম আৰু মানে নরমাল ভাবে চলি থাকার উপর হেতু কিহত ডিপেন্ড করে সদায় নির্ভর করে সদায় নরমাল ফরওয়ার্ড ম্যাক্সিমাম ফরওয়ার্ড কারেন্টটো হয়ে গেল কারেন্টের উপর নির্ভর করে তো ম্যাক্সিমাম ফরওয়ার্ড কারেন্ট এইটো ম্যাক্সিমাম ফরওয়ার্ড কারেন্ট ইয়াতে দেখুৱাই আছে এইটো তো ম্যাক্সিমাম ফরওয়ার্ড কারেন্টের উপর নির্ভর করে যদি ম্যাক্সিমাম ফরওয়ার্ড কারেন্ট কি হয়ে যায় ডায়োডটো জ্বলি যাওয়ার চান্স থাকে The current in the reverse direction is very small upon reaching VB মানে barrier voltage in the reverse direction the reverse current suddenly increases in the reverse where the current increasing is called the knee potential or breakdown voltage. Normally the diode should not be operated in this region হেতু regionত মানে সেই depletion regionত operate কৰিব নালাগে যেতিয়া যদি reverse current to যদি breakdown voltage to cross কৰি যায় The knee voltage depends on the type of the diode which varies from 3 volt to 20 kilovolt. তো কি হয় দেখা আছে যে reverse the current in the reverse voltage is very small মানে in the range of কি হয় microampere ডিপেন্ড করে micro তো এনেকৈ লিখে microampere ৰেহাই হয় microampere আমি মেজার কৰিব পাৰো upon reaching VB তো কত থাকে এইখিনি মান থাকে এটো দিয়া আছে এইটো VB তো VB রিচ করার লগে কি হয় ইন দা রিভার্স ওয়ে কারেন্ট স্টার্টস ইনক্রিজিং কারেন্টটো বাঢ়ি যায় থাকে এটা পয়েন্টলৈকে তো VB রিচ করার লগে কি হয় একদম এনেকে বাঢ়ে মানে সেই বাঢ়িয়ে যায় থাকে এনেকে বাঢ়ি যায় থাকে তো সেই বস্তুটো কি হয় ইজ কল্ড দা নি পটেনশিয়াল অর দা ব্রেকডাউন ভোল্টেজ
নৰ্মেলি দ্য ডায়োড শুড নট বি, মানে ডায়োডটো সেইটো ৰিজনত নৰ্মেলি আমি চলাব নালাগে। দ্য নি ভল্টেজ ডিপেণ্ডছ অন দ্য টাইপ অফ ডায়োড হুইচ ভেৰিজ ফ্ৰম 3 ভল্ট টু 20 কিলোভল্ট। এইটো ৰিজন এই নি ভল্টেজটো সদায় এই 3 ভল্ট আৰু 20 কিলোভল্টৰ ভিতৰত থাকিব পাৰে। এতিয়া চাহ ডায়োডছ ক'ত ক'ত ইউজ হয়। ছেমি কণ্ডাক্টৰ ডায়োডছ আৰ ইউজড ফৰ ভেৰিয়াছ এপ্লিকেশ্যন। চাম অফ দ্য ভেৰিয়াছ এপ্লিকেশ্যনছ আৰ লিষ্টেড বিলো। মডুলেশ্যন এণ্ড ডিমডুলেশ্যন ইন কমিউনিকেশ্যন ৰিচিভাৰ্ছ। মডুলেশ্যন এণ্ড ডিমডুলেশ্যন মানে এইটো অলপমান ইঞ্জিনিয়াৰিং লেভেলৰ বস্তু হয়, পটককৈ বুজি নাপাবি। তথাপিও সাধাৰণ ভাষাত ক'ব গ'লে মানে আমাৰ এই ৰিচিভাৰবিলাক যে থাকে, ধৰ সেই ৱাকি টকিবিলাক যে ইউজ কৰে আমাৰ পুলিচবিলাকে, তো সেইবিলাকত যিবিলাক এটা জেগাৰ পৰা ট্ৰান্সমিট কৰে আৰু কি বুলি কয় এটা জেগাত, মানে ধৰ মোবাইলটোৱেদি তই ফোন কৰিছ, এটাই ধৰ হিৰণময় ফোন কৰিলে ইনামূলক, হিৰণময় ফোন কৰিলে ইনামূলক। ফোন কৰোঁতে কি হয় এটা জেগাই থ্ৰু দি যায়, টাৱাৰৰ থ্ৰু দি যায় ন। তই ফোন কৰিলে ছিগনেলটো টাৱাৰটো ৰিচিভ কৰি পেলাই সি আৰু ইনামূললৈকে পঠাব যে হিৰণময় তোক ফোন কৰিছে, তই ফোনটো ধৰ। সি ফোন ধৰাৰ লগে লগে কি হয়, তোৰ ফোনৰ ভইচখিনি সেই টাৱাৰটোৰ থ্ৰু দি যায়। তো সেই প্ৰচেছটোক কোৱা হয় মডুলেশ্যন এণ্ড ডিমডুলেশ্যন। ঠিক আছে। ছুইচিং হাই স্পীড ডিজিটেল চাৰ্কিটছ। হাই স্পীড ডিজিটেল চাৰ্কিটছ মানে তোৰ আমাৰ যে ট্ৰেফিক লাইটবিলাক যে থাকে, হঠাৎ লাইট আহে 10 ছেকেণ্ডৰ ভিতৰত আৰু সেউজীয়া হৈ যায়, নহ'লে বা যদি আৰু 10 ছেকেণ্ড আৰু গাড়ীবিলাক যোৱাৰ পিছত আৰু ৰেড হৈ যায়। তো সেনেকুৱা হাই স্পীড চাৰ্কিটবিলাকত আমাৰ ডিজিটেল চাৰ্কিটবিলাকত আমাৰ এইটো ইউজ হয়। ল' পাৱাৰ এণ্ড হাই পাৱাৰ ৰেক্টিফিকেশ্যন। ল' পাৱাৰ এণ্ড হাই পাৱাৰ ৰেক্টিফিকেশ্যন মানে কি বুলি ক'লোঁ, আমাৰ এই ফোনৰ এডপ্টাৰটোৱে লৈ লওঁ, চাৰ্জাৰটোৱে লৈ লওঁ। চাৰ্জাৰত কি কয়, চাৰ্জাৰত AC ভল্টেজে দিয়, AC ভল্টেজ দিয়ে, কিন্তু মোবাইল চলে আমাৰ 5 ভল্টত চাৰ্জ হয় বেটাৰী। তো কি হয়, ৰেক্টিফিকেশ্যন হয়নে নাই। তো AC দিছ, কনভাৰ্ট হৈ DC হৈছে, তাৰপিছত তোৰ মোবাইলে চাৰ্জ হৈছে। তো সেনেকুৱা ক্ষেত্ৰত হয়। নহ'লে হাই পাৱাৰ ৰেক্টিফিকেশ্যন মানে আমাৰ DC জেনেৰেটৰবিলাক চলাব লাগিলে ভল্টেজটো অলপ ওপৰত দিব লাগে নে নাই, হাই পাৱাৰ ৰেক্টিফিকেশ্যন সেনেকুৱা টাইপৰ। এছ চাৰ্জ কনভাৰ্টাৰ্ছ প্ৰটেক্টৰ্ছ ইন EM ৰিলে এণ্ড আদাৰ চাৰ্কিটছ। চাৰ্জ প্ৰটেক্টৰ্ছ মানে কি হয়, চাৰ্কিটখনত যদি বিজুতি ঘৰে, তেতিয়া আমাৰ ৰিলে চাৰ্কিট ব্ৰেকাৰৰ নিচিনা এটা MCBৰ নিচিনা এটা ৰিলে এটা বস্তু হয়। তো সেইবিলাক চাৰ্কিটত ব্যৱহাৰ কৰা হয়। আৰু ফৰ ক্লিপিং এণ্ড ক্লেম্পিং ৱেবফৰ্মছ। ফৰ ক্লিপিং এণ্ড ক্লেম্পিং ৱেবফৰ্মছ মানে এই CR যে দেখাইছিলোঁ একবাৰ ট্ৰেইনিং হওঁতে, তাতে যে এনেকুৱা চাৰ্কিট এইবিলাক যে আহে, তো ক্লেম্পিং চাৰ্কিট ইউজ কৰিলে কি হয়, কেতিয়াবা এনেকুৱা আহে, নহ'লে বা এনেকুৱা আহে, এনেকুৱা ৱেবফৰ্ম, এইবিলাক চাৰ্কিটত ইউজ কৰা হয়। ঠিক আছে। ফৰ ডিফাৰেণ্ট এপ্লিকেশ্যন ডায়োডছ অফ ডিফাৰেণ্ট কাৰেণ্ট কেৰিং কেপাচিটি, ডিফাৰেণ্ট PV কেপাচিটি এণ্ড ছ' অন আৰ ৰিকুৱাৰ্ড। PIV মানে পিক ইনভাৰ্ছ ভল্টেজ, সেইটোৰ বিষয়ে কৈ আছোঁ। Therefore,